হ্যালো গাইস, কি খবর সকলোরে? মোর একেবারে যথেষ্ট গা বেয়া, সর্দি জ্বর কা একেবারে মোর, লগতে পুকুরও, কিন্তু সি অকমান চকুটো এতিয়া ভাল পাইছে। তার দুবার কি হল চকুর প্রবলেমটো, আর এতিয়া সি অকমান সুস্থ হয়েছে। জ্বরটো আসলে কিন্তু এতিয়া জ্বরটো ভাল হয়েছে, কিন্তু বাট মোর একেবারে অসুস্থ, সেইকাৰণে ভিডিও দিব পারা নাই। আমার চকুর বেমার বা জ্বরের আগর ভিডিও মোর তিনি চারিটামান আছে, তো সেবুর ভিডিও বা দিব পারা নাই। তথাপিতো অলপ অলপ কেনেকে কিবা কিবি দিছো। আর আমার পুকুয়ে খাই আছে, কি জানে কি পুকুয়েটো পপকর্ন খাই আছে, আর সি নাম থৈছে এটোর মেনু কুটা। হাই কই দিয়ে সবকে, হাই কোৱা, কি খবৰ সুধি দিয়া। মই ভালে আছো, চুলি গুচা বহুত দীঘল হৈছে জানে, মই কাটিবও পৰা নাই। তাৰ একচুৱেলি গা বেয়া, নিজৰ গা বেয়া, ক'তো মই লৰিব পৰা নাই, একো কৰিব পৰা নাই। আপোনালোকে একদম বেয়া পাই নাথাকিব, মই ভিডিঅ' দিব নোৱাৰাই, কাৰণ মই একদম বিচনাৰ পৰা উঠিবই পৰা নাই। তথাপিতো বোলো এটা সৰু ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহোঁ। সি গা পা ধুই চাফ চিকুণ হয়, মেনু গোটা মানে ডেইলি খাবই মানে, সি একদম বেলেগ বস্তু ভাত কিন্তু চুবাই নাখায়, এইবোৰ বস্তু সি একদম চুবাই খায়। লাইক ইজ দি দিয়া চবকে, আৰু চোৱাচোন চকুটিপ মাৰি দিয়া, ইচ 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 ইচ, আৰু মাৰি দিয়া চকুটিপ। কি খাইছা তুমি এয়া, কি খাইছা? চিংৰা নেকি? এইটো চিংৰা নহয় নহয়, চিংৰা গধূলিয়ে খোৱা তুমি। এই কি খাইছা কৈ দিয়া। একদম মোৰ গা বেয়া, যথেষ্ট গা বেয়া অৱস্থা নাই, চকু টকু মানে কি কমিলে, কিন্তু জ্বৰ চৰ্দি কাহ এইবোৰ হৈ থকাৰ কাৰণে একদম মই ভিডিঅ' দিব পৰা নাই। কিন্তু অলৰেডি মোৰ যথেষ্ট ভিডিঅ' আছে, তিনিটামান ভিডিঅ' বেমাৰৰ আগৰে, বেমাৰৰ আগৰে তিনিটামান ভিডিঅ' আছে। এতিয়া অকল কি জানে, বিচনাখনত পৰি থাকিব মন যায়, মাথাটো দাঙিব মন নাযায়, মূৰটো ধুই আহি মই চুলি গুচা চুচিব পাৰি নাই, সেন্দুৰখিনি ল'ব পৰা নাই, অকল বিচনাত পৰি আছোঁ, মানে ইমান গা বেয়া লাগিছে। তো এনেকৈ অলপ অলপকৈ সৰু সৰু শ্বৰ্ট ভিডিঅ' আপোনালোকলৈ লৈ আহিছোঁ, তেনেকৈ চাব। আৰু মই ভাল হোৱাৰ পিছত আগৰ ভিডিঅ'কেইটা দিম, আগৰ ভিডিঅ' আছে জানেনে, তিনিটামান আছে, বহুতৰ ঘৰত যোৱা আছে, যাতে মোৰ ফ্ৰেণ্ডছৰ ঘৰত ভাত খাবলৈ যোৱা আছে, এনেকৈ কিবা কিন্তু এইবিলাক দিবই পাৰ নাই। এই চকুৰ প্ৰব্লেমে শেষ কৰি দিলে, আৰু গা একদম বিষ, ৰাতিটো শুব নোৱাৰোঁ, ভৰিৰ বিষত গা চা বিষাই থাকে, একদম থাকিব নোৱাৰোঁ, একদম ভৰিটো মোৰ আজি পাঁচদিন ধৰি ইমান বিষ হৈছে, মানে মোৰ আগৰ পৰাই নাৰ্ভৰ প্ৰব্লেম আছিল অলপ, তো এইটো কাৰণে বিষাই থাকে। আৰু এতিয়া একদম চৰ্দি হয়, বুৰৰ বিষ হয়, দাগ ব্লকেই হৈ আছে মানে। তো এনেকৈ সৰু সৰু ভিডিঅ' লৈ আহিছোঁ, চাই থাকিব আপোনালোকে, আৰু দীঘল ভিডিঅ'বোৰ দিম। ইয়াৰ আগৰ এতিয়া বেমাৰৰ আগৰ যিখিনি ভিডিঅ' আছিলে সেইখিনি মই খুব সোনকালে দিবৰ কাৰণে ট্ৰাই কৰিম। ফ্ৰেণ্ডছ, লাভ ইউ।